প্রদীপ কুমার কর। তারপর ডিস্টার্ব যাতে ডিস্টার্ব না হয়, যাই মাইক হ্যান্ডেলিং করে গেছে তাতে ডিস্টার্ব না হয়, ঠিক আছে? মাইকের দিকে চোখ লিখ। প্রতি বছরে আমি সদৌ অসম ভিত্তিত দিবানৈশ দুদিনীয়া কার্যসূচীরে আমি ব্যাডমিন্টন প্রতিযোগিতা প্রতিবারে আমি আয়োজন করে আহিছো। আর এই খেলত গোটেই অসমৰ ভিতৰৰ পৰা বিভিন্ন অঞ্চলৰ চুকে কোণে আমাৰ উঠি অহা যুৱক খেলুৱৈসকল তেখেতসকলে আমাৰ এই খেলত অংশগ্ৰহণ কৰে। আৰু আমি বিগত দিনত যি খেল আমাৰ ইয়াত অনুষ্ঠিত হৈ গ'ল তাৰ মাজৰ পৰা আমাৰ বেয়াহাট তথা বিলাসীপাৰা মহকুমাৰ ভিতৰত বিভিন্ন অঞ্চলৰ পৰা ভাল ভাল খেলুৱৈ আমি ইয়াৰ পৰা উৎপন্ন কৰিবলৈ সক্ষম হৈছোঁ। আৰু আমি আশা ৰাখিছোঁ অহা দিনতো আমাৰ এনেকুৱা এটা অঞ্চলৰ পৰা যাতে আমি যেনেকৈ উঠি অহা ল'ৰাবিলাকক আমি এনেকুৱা এটা সুযোগ সুবিধা প্ৰদান কৰি সিহঁতসকলক যাতে আমি বিশ্ব দৰবাৰলৈকে লৈ যাব পাৰোঁ তাৰ প্ৰয়াস আমি সচেতন যুৱ মঞ্চৰ ফালৰ পৰা কৰি আছোঁ। আৰু প্ৰতি বছৰে 30-32টামান টীম আমাৰ ইয়াত অংশগ্ৰহণ কৰে, এইবেলিও 30-32টা টীম ইতিমধ্যে আমাৰ মাজত আহি পাইছে।